নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মই ইউটিউব চেনেলে বন্ধুসকল ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ অসমৰ এক্সাইজ ডিপাৰ্টমেণ্টে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন ভিডিঅ'টোৰ শেষত আমি ডিছকাছ কৰিছোঁ যে আপোনালোকে প'ষ্টটোত কি ধৰণে এপ্লাই কৰিব পাৰিব এপ্লাই কৰোঁতে আপোনালোকৰ কি কি ডকুমেণ্টছ চাব লাগিব সকলো কথাখিনি ডিছকাছ কৰিছোঁ ছ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ একেলগেকৈ চাব বন্ধু অকল এতিয়া লৈছোঁ আপোনালোকলৈ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে মুকলি কৰিলে অফিচিয়েল এডভাৰটাইজমেণ্টলৈ এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন য'ত তেওঁলোকে এক্সাইজ ডিপাৰ্টমেণ্টৰ কাৰণে আপোনালোকৰ ৰিক্ৰুটমেণ্টসমূহ কৰিব ট'টেল আপোনালোকৰ দুশ বাইছটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব ইণ্টাৰষ্টেড কেণ্ডিডেটছসকলে পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কি বিচাৰিছে এইজমিটবিলাক কিমান হ'ব লাগিব আপোনালোকৰ কি ধৰণে আপোনালোকে এপ্লাই কৰিব কি কি ডকুমেণ্টছসমূহ লাগিব কেটেগৰী ৱাইজ আপোনালোকৰ কিতাপকৈ ৰিক্ৰুইটমেণ্ট কৰিছে লাষ্টত আপোনালোকে কি ধৰণে এপ্লাই কৰিব সেই সকলো কথাখিনি ভিডিঅ'টো ডিছকাছ কৰি চ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ একেলগে চাব চেনেলটোলৈ যদি প্ৰথমবাৰ আনাইছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব কাষতে এনেকুৱা বেল এখনটো প্ৰেছ কৰি ল'ব যাতে সকলো ধৰণৰ নটিফিকেশ্যনসমূহ আপোনালোকে ৰেগুলাৰলি আপটো ডেট পাই থাকে আহক ইয়াতে আপোনালোকৰ লিখি থৈছে ৰিকুইটমেণ্ট ফৰ টু হাণ্ড্ৰেড এণ্ড টুৱেণ্টি টু পোষ্ট অফ এক্সাইজ কনষ্টেবল ইন এক্সাইজ ডিপাৰ্টমেণ্ট আছাম চ' এক্সাইজ ডিপাৰ্টমেণ্টৰ কাৰণে আপোনালোকৰ এক্সাইজ কনষ্টেবল হিচাপে আপোনালোকৰ দুশ বাইছটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব মেইল ফিমেল কেণ্ডিডেটছসকলে পোষ্টত এপ্লাই কৰিব পাৰিব ঠিক আছে চ' প'ষ্টৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে ফৰ্টিন থাউজেণ্ড টু ফৰ্টিন নাইন থাউজেণ্ড গ্ৰেড পে' পাব আপোনালোকে ফাইভ থাউজেণ্ডকে পষ্টটোত এপ্লাই কৰিব কাৰণে আপোনালোকে ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ অফিচৰ ৱেবছাইটলৈ যাবলৈ তাৰপৰা আপোনালোকে ফৰ্ম ফিল আপসমূহ কৰিব লাগিব চ' কেটেগৰীয়ে চাহক আপোনালোকৰ কেইটাই পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব চ' ইয়াতে আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰী কাৰণে ট'টেল আপোনালোকৰ এশ চৈধ্যটা পোষ্ট আছে মেইৰ কাৰণে আশীটা পোষ্ট ফিমেলৰ কাৰণে থাৰ্টি ফ'ৰটা পোষ্ট অবি চি এম অবি চিৰ কাৰণে আছে ফিফটি নাইনটা পোষ্ট ট'টেল মেইলৰ কাৰণে ফৰ্টি টুটা ফিমেলৰ কাৰণে ছেভেণ্টিনটা এছ চি সকলৰ কাৰণে আছে ট'টেল পোন্ধৰটা পোষ্ট এঘাৰটা মেইলৰ কাৰণে চাৰিটা ফিমেলৰ কাৰণে এছ টি প্লেইনছৰ কাৰণে আছে আপোনালোকৰ ট'টেল তেইছটা পোষ্ট এছ টি প্লেইনছৰ মেইলৰ কাৰণে আপোনালোকৰ ষোল্লটা পোষ্ট আৰু ফিমেলৰ কাৰণে সাতটা পোষ্ট এছ টি হিলছৰ কাৰণে ট'টেল আছে এঘাৰটা পোষ্ট আঠটা মেইলৰ কাৰণে তিনিটা ফিমেল কেণ্ডিডেটছৰ কাৰণে ৰিক্ৰুইটমেণ্টখিনি কৰিব নেক্সট এতিয়া চাওঁচোন পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি কাৰ্ডেসমূহ তেওঁলোকে কি বিচাৰিছে চ' যিসকল কেণ্ডিডেটছে পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে পাৰ্মানেণ্ট ৰেচিডেন্সৰ বাচাম হ'ব লাগিব আপোনালোকে ৰেচিডেণ্ট প্ৰুফ এখন আপোনালোকৰ প্ৰুফ হিচাপে দেখুৱাব লাগিব লগতে আপোনালোকৰ এম্প্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটসমূহ আপোনালোকে প্ৰভাইড কৰিব লাগিব আপোনালোকে অসমীয়া কথা ধুনীয়াকৈ ক'ব পাৰিব ফ্লুৱেণ্টলি হ'ব লাগিব আপোনালোকৰ এপ্লাই কৰিব কাৰণে এইজ লিমিট এটা বান্ধিছে মিনিমাম এইজ লমিট হৈছে ওঠৰ বছৰ মেক্সিমামেজ লিমিট হৈছে ত্ৰিছ বছৰ কেণ্ডিডেট যিসকলে কাষ্ট পাব বিনিয়োগ কৰিব তেওঁলোকে এক্সপাৰ্টি গভমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যন আপোনালোকে এইজিলেচেচনখিনি পাব ৰিগাৰ্ডিং আপোনালোকৰ এইজ কেলকুলেট কৰিব তেওঁলোকে এডমিট কাৰ্ডসমূহ চাই আপোনালোকৰ এইচ এছ এল চিৰ এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেটসমূহ চাই তেওঁলোকে এইজ কেলকুলেটখিনি কৰিব প'ষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ টেন পাছ যি কোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ বৰ্ড বা কাউঞ্চিলৰ পৰা লগতে আপোনালোকৰ পোষ্টটোত এপ্লাই কৰিবৰ কাৰণে ফিজিকেল ফিটনেছবোৰ চাব আপোনালোকৰ মেইল ফিমেল কেণ্ডিডেটছৰ কাৰণে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডখিনি বেলেগ বেলেগ কাইণ্ডলি আপোনালোকে ডিটেইলছত এবাৰ এডভাৰটাইজমেণ্টখন চেক কৰি ল'ব ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সতে আপোনালোকৰ এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি থ'ম এতিয়া চাওকচোন আপোনালোকে প'ষ্টত কি ধৰণৰ এপ্লাই কৰিব চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ষ্টেট লেভেল পিছ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফিচিয়েল ৱেবছাইটলৈ যাব লাগিব তাত আপোনালোকে ইনিচিয়েলি গৈ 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 পেলাই নিজৰ ভেলিড মোবাইল নাম্বাৰ এটা দি পেলাই ৰেজিষ্ট্ৰেশ্যন ল'ব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকৰ ৰিকুৱাৰমেণ্ট আইডিসমূহ তেওঁলোকে প্ৰভাইড কৰিব সেই আইডি থ্ৰ দি আপোনালোকে লগ ইন কৰি পেলাই ফৰ্ম ফিলাপসমূহ কৰিব লাগিব বন্ধুসকল যেতিয়া আপোনালোকে ফৰ্ম ফিলাপ কৰিব ফৰ্ম ফিলাপ কৰিলে আপোনালোকে ৰিচেণ্ট পাছপ'ৰ্ট চাইজ এখন ফটোগ্ৰাফ আপলোড কৰিব লাগিব কিমান ছাইজৰ হ'ব লাগিব কিমান পিক্সেলৰ হ'ব লাগিব ইয়াতে আপোনালোকৰ ডিটেইলছত মেনচন কৰি থোৱা আছে ঠিক তেনেধৰণে আপোনালোকে ছিগনেচাৰ এটা নিজৰ আপলোড কৰিব লাগিব কিমান চাইজৰ হ'ব লাগিব পিক্সেল কিমান হ'ব লাগিব সেই কথা ইয়াতে মেনচন কৰি থাকে কাইণ্ডলি আপোনালোকে ডিটেইলছত চেক কৰি ল'ব ছিগনেচাৰটো আপোনালোকে ব্লেক বা ব্লু পেইনে কৰিলেও হ'ব এতিয়া চাওকচোন আপোনালোকৰ কি কি ডকুমেণ্টসমূহ লাগিব পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ চ' পোষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে নিজৰ এজ প্ৰুফ এখন দিব লাগিব এডমিট কাৰ্ড বা এছ চছ এল চি চাৰ্টিফিকেটসমূহ দিব লাগিব আপোনালোকে ক্লাছ টেনৰ আপোনালোকে পাষ্ট চাৰ্টিফিকেটসমূহ প্ৰোভাই কৰিব লাগিব আই কিউ এল এন এক্সামিছন যোনখিনি আছে আপোনালোকৰ সেইখিনি আপোনালোকে পাছ চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব মাৰ্ক চিটসমূহ প্ৰভাইড কৰিব লাগিব নিজৰ এম্প্লমেণ্ট ৰেজিষ্ট্ৰেছ চাৰ্টিফিকেটছ প্ৰভাইড কৰিব লাগিব যিসকল কেণ্ডিডেছে কাষ্টমাৰ বুলি ক'ব তেওঁলোকে কাষ্ট চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব কেণ্ডিডেট কোনোবা যদি চি চিত কৰি আছিলে বা এন চি চিত কাৰোবাৰ যদি এক্সপেৰিয়েঞ্চসমূহ আছে তেওঁলোকে এন চি চি চাৰ্টিফেটসমূহ প্ৰভাইডাই কৰিব লাগিব নেক্সট ইয়াতে আপোনালোকৰ চিলেকশ্যন প্ৰচিডিঅ'সমূহ মেনচন কৰি থাকে কি ধৰণে আপোনালোকৰ পষ্টটোৰ কাৰণে চিলেকশ্যন কৰিব চ' পোষ্টৰ কাৰণে আপোনালোকে ফিজিকেল এফিচিয়েঞ্চি টেষ্টসমূহ দিব লাগিব চ' ইয়াতে আপোনালোকৰ মেল কেণ্ডিডেছ ফিমেল কেণ্ডিডেটৰ কাৰণে আপোনালোকৰ ফিজিকেলি ঞ্চি টেষ্ট হয় কাইণ্ডলি আপোনালোকে ডিটেইলছত এবাৰ চেক কৰি ল'ব তাৰপিছতে আপোনালোকৰ এশ মাৰ্কৰ ৰিটাৰ্ণ এক্সামচন হ'ব য'ত আপোনালোকৰ এশ এটা মাল্টিপুল চইচ কুৱেশ্যন আহিব আপোনালোকৰ অ' এম আৰ বেচিছত হ'ব ৰিটাৰ্ণ টেষ্টটো আপোনালোকে কোৱিফাই কৰিব লাগিব ৰিটাৰ্ণ টেষ্টৰ কাৰণে আপোনালোকৰ কি কি ছাবজেক্ট বা কিমান মাৰ্কচক ইয়াতে আপোনালোকৰ ডিটেইলছত মেনচন কৰি থৈছে কাইণ্ডলি আপোনালোকে এবাৰ চেক কৰি ল'ব আৰু যিসকল কেণ্ডিডেট এন চি চিত আছিলে তেওঁলোকে এটা এক্সট্ৰা মাৰ্ক্স এটা কেৰি কৰিব চ' এন চি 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 চাৰ্টিফিকেটছৰখিনি ফাইভ মাৰ্ক্স পাব এন চি চি বি চাৰ্টিফিকেটৰ খিনি থ্ৰী মাৰ্কচ পাব এন চি চি এ চাৰ্টিফিকেটছখিনি টু মাৰ্কচকে পাব বাকী বন্ধুসকল আপোনালোকৰ ভিতৰতটো ডেছক্ৰিপশ্যন বক্সত মই আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন দি থম লগতে আপোনালোকৰ ষ্টেট লেভেল পুলিচ ৰিকুটমেণ্ট বৰ্ডৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ দিছোঁ চাই কৰিব কাৰণে যিহেতু তেওঁলোকে লিংকসমূহ মুকলি কৰিব দহ জানুৱাৰী বা দহ জানুৱাৰীৰ পৰা আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব ফৰ্ম ফিলাপ আপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডে'ট হৈছে আঠ ফেব্ৰুৱাৰী আঠ ফেব্ৰুৱাৰীৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলাপসমূহ কৰিব লাগিব বেলেগ আপোনালোকৰ কোনো মড নাই কোনো অফলাইন মড নাই থ্ৰু আপোনালোকে অনলাইন পোষ্টৰ কাৰণে এপ্লাই কৰিব লাগিব ঠিক আছে ৰিগাৰ্ডিং যেতিয়া আপোনালোকে পোষ্টৰ কাৰণে এপ্লাই কৰিব ডকুমেণ্টছখিনি আগতীয়াকৈ ৰেডি কৰি ল'ব বাকী যদি আপোনালোকৰ কিবা প্ৰব্লেম থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে